শুভেচ্ছা জ্ঞাপন কৰিছোঁ। লগতে আজি আমাৰ মাঘ বিহুৰ উপলক্ষে আমি এই বিহুখন আয়োজন কৰিছোঁ। তো সকলোলৈকে মাঘ বিহু লগ আছিলোঁ আৰু আমি আপোনালোকে চাই আছে মধ্য দেউতাই গৰখীয়া ৰাইজৰ এই বিহুখন। মই ভাবোঁ আপোনালোকে ভাল পাব। আমাৰ সা সংস্কৃতিবিলাক আপোনালোকে চাওক, সকলোবিলাক আপোনালোকে উপলব্ধ কৰিব পাৰিব। ঠিক আছে, এয়া আমাৰ পৰম্পৰা যি পুৱাৰ ভাগত অনুষ্ঠিত হৈ থকা এয়া গোপিনীসকলৰ আছে যি উদযাপন এনেধৰণে পালন কৰা হয় আমাৰ মাঘ বিহুবিলাক। তো ইয়াৰ পুৱাৰ ভাগত সকলো আছে প্ৰতিটোৱে এনেকৈ মাহ প্ৰসাদ খায়। তাৰপিছত আমাৰ ৰাতি ভাগত এইফালে ৰান্ধনি ডেকা যিহেতু ছোৱালীবিলাকে এইফালে চব্জি কাটনত লাগি আছে সকলো। ইয়াৰ সকলো ছোৱালী একত্ৰিত হয়, সকলো চব্জি কটাত ব্যস্ত হৈ আছে। এইফালে ৰান্ধনি শাললৈ গৈ আছোঁ আমি। ৰান্ধনি শাল লৈ আহিছোঁ, সকলোক দেখাই আছোঁ। ইয়াত আমাৰ পৰম্পৰাবিলাক যি ধৰণে ইয়াৰ লাগি আছে প্ৰসাদ। ইয়াৰ আমি বৰ ভিতৰলৈ নাযাওঁ যিহেতু ইয়াৰ পৰা দেখাইছোঁ, চবেই লাগি আছে এনেধৰণে সকলো ব্যস্ততা। তাৰপিছত সকলো মানে কামে কাজে ভোজ ভাত আয়োজন কৰি আছে নিজে নিজে। ৰাতি ভাগত ইয়াৰ আৰ্টিষ্ট আহিব, আৰ্টিষ্টৰ কাৰণে সকলো তৈয়াৰ কৰি আছে সকলোৱে দেখাই আছোঁ। ইয়াৰ হাঁহ কটা তেখেতলোকে সকলোৱে লাগিছে হাঁহ কাটিবলৈ। আমাৰ বাইপাছ কাষতে হৈছে, এয়াৰ বাইপাছ দেখিছে নহয়। এয়া লাগি আছে সকলোৱে। সঁচাকৈ হাঁহ এটা নুগুচালে দেখিছা, চব মানে কোনো ক'বলগীয়া নাই, নিজৰ ঠিক আছে সকলোকে দেখাইছোঁ। এয়া দৃশ্য ইয়াৰ সন্ধিয়া ভাগৰ যি নীতি নিয়ম কৰিব, ইয়াৰ মেজি আপোনাক দেখাইছোঁ, মেজি দেখাইছোঁ দেখিছে। ইয়াৰ কমচে কম 30 ফুটৰ ওপৰত আছে মেজি, আমাৰ মধ্য দেউতা গাঁও ইয়াৰ মেজি। আৰু এইফালে বাইপাছ হয় হোৱা দেখিছে আপোনালোকে বাইপাছ। আৰু বাকী পৰম্পৰা যি এতিয়া সন্ধিয়া ভাগত মানে যি ভোজ ভাত খাই আমাৰ মেজি জ্বলোৱা দৃশ্য আপোনালোকে দেখাব পাব ইয়াৰ মটৰ সমাজৰ। আপোনালোকৰ ভিডিঅ' চাই থাকিব শেষলৈকে। আজি মাঘ বিহু সকলোলৈ মাঘ বিহু উপলক্ষে মৰম চেনেহ সকলোলৈ যাচিলে, যিমান ছাবস্ক্ৰাইবাৰ আছে সকলোলৈ এনেধৰণে 2026 আদৰি যাতে সকলোৱে ভালতে ভোজ ভাত খাওক। সকলোৱে দুখৰ মাজতো আমাৰ জুবিনা যিহেতু হেৰালোঁ, তেখেতৰ হেৰুৱা বেদনাৰ মাজতে যিটো নীতি নিয়ম পালন কৰিব লাগে সকলোৱে কৰাটো আমি তাৰ মাজতো পালন কৰিবই লাগিব। যিহেতু ইয়াৰ বহু দিনৰ পাছত আজি আকৌ এটি নতুন ভিডিঅ' লৈ আগবাঢ়িছোঁ মাঘ বিহুৰ উপলক্ষে। আপোনালোকে সকলো যিমান ছাবস্ক্ৰাইবাৰ আছে বহুত ভিডিঅ' বনোৱা নাছিলোঁ, ইয়াৰ আপোনালোকে সকলো আদৰি ল'ব।